আমি আছো পথাৰত। সো ভিডিওটো দেরি নকৰা কৈ স্কিপ নকৰা কৈ চাব। সো ভিডিও যায় শুরু। পকা ধানৰ মাজে মাজে হৰু হৰু আলি ঐ হৰু হৰু আলি এ মজা। তো গাইজ আমি ধাননি পথাৰলৈ পথাৰৰ মাজলৈ আহি পালোঁ আৰু আমাৰ য'ত আমি ধান কাটিছোঁ তালৈ পাম আৰু। অলপ দেৰিয়ে হৈ গ'ল যোৱাটো, মানে কাৰণ আমাৰ বেবী চেবী আছে নহয় আৰু বেবীবিলাক অলপ গা ধুৱাই মেলি আনিব লগা হয়, নহ'লে ইয়াত খুজলি মিজুলি হৈ যাব পাৰে নহয় আৰু। ইয়াত বহুত খজুতি হয় আৰু কিছুমান গ'ল আৰু আমাৰ কাটিবলৈ নব আৰু দুজনীমান গাঁৱৰ ছোৱালী। চ' আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, ভিডিঅ'টো স্কিপ নকৰাকৈ চাব সম্পূৰ্ণ। যিমানখিনি খোৱা বোৱা মানে পথাৰৰ সা সঁজুলি লাগে আমাৰ গাড়ীত লৈ গ'ল, আৰু যিমানখিনি বাকী থাকিল মই লৈ গৈছোঁ। এয়া টোপোলা টাপুলি পীৰা এখন লৈ গৈছোঁ বহিবলৈ পথাৰত, মানে ক'ৰ পৰা কৈ আছোঁ সকলোকে এই ধানৰ মাজে মাজে যাব লগা হৈছে দেই। ইয়াত জোক চোক ধৰিব পাৰে, বেবী চেবি বকুচা বান্ধি লৈ গৈছে ধানৰ মাজেদি। ধানটোৱে বেছি ওখ, সেই ধানৰ মাজত গ'লে হ'ব জানো পোৱালিটো, ওখ ওখ ধান আৰু ধানৰ মাজে মাজে যাব লাগে। পোৱালিটো গধূলা খুজুলি হ'ব যেন পাইছোঁ দেই গাইজ। সেয়াই আমাৰ জীৱন আৰু, জংঘলৰ মাজে মাজে যাবলগীয়া হয়, আমাৰ জীৱনটো তেনেকৈ পাৰ হৈ যাব। কিন্তু আমাৰ কাৰণে এইটো ধাননি পথাৰ, দুখীয়া আমি আমাৰ নিচিনা দুখীয়া মানুহবিলাকৰ কাৰণে এইটো ধাননি পথাৰ। তেনেকৈ জীৱন যাপন কৰি আৰু জীয়াই থাকিব লাগে আৰু যিমান দিন থাকে। ৰাস্তা নাই দেই, ধানৰ মাজেদি যাব লগা হৈছে গাইজ। পোৱালিটো বৰ কষ্ট পাইছে আৰু ৰদ, যিহেতু ৰ'দো বেছি হৈছে। এই মানে ৰাস্তা আছে কিন্তু অলপ মানে ৰাস্তালৈকে দূৰ, তাৰপৰা আকৌ ঘূৰি আহিব লাগে। চ' ৰাস্তাৰ পৰা নগৰ ইয়াৰ পৰাই গৈছোঁ আৰু, কষ্ট ধানটো বহুত হৈছে দেই। ভাল হৈছে, এইটো কি বৰজাঙীয়া, বহুত ৰদ বেছি হৈছে গাইজ। ইয়াতে অলপ জিৰাই লওঁ ধাননিৰ মানে ধানৰ ভিতৰত অলপ ছাইটো পায় আৰু, বহুত ওখ নহয় মোতকৈ বেছি অলপ আৰু। কষ্ট, বৰ কষ্ট আমাৰ জীৱনটো, এনেকৈ জীয়াই থাকিব লাগে আৰু, উপায় নাই, মুঠিয়ে নাই দেখোন এয়া ধাননিত। আমাৰ এইবিলাকে কাটি আছে, ধানেই নাই এইবাৰ, একদম ধান নাই দেই। যাবৰে যাব দেই, এবছৰ মৰিলোঁ আৰু, আই এবছৰ মৰিলোঁ আৰু, নাখাই নবই মৰিব লাগিব আৰু। এয়া সেয়া আৰু দশা আমাৰ ধানৰ। আমাৰ দুটি কন্যা বৰ্তমান পথাৰত, এই এইটো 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 চাই ৰ, ধান কাটিব আহিলেই আৰু ন, ধান কাটিবলৈ আহিলে আৰু। কিমান কাটিলি, কিমান কাটিলি ক, কিমান কাটিলি? ও এইটো দুজনী কন্যা লক্ষ্মী, লক্ষ্মী আমাৰ ইয়াত ধান কাটিব আহিল। এয়া আমাৰ ধাননি পথাৰ, আৰু লগত আৰু কোন কোন কাটিছে চাওঁ। এইটো কোন কোন কাটি আছে, এইটো মামী মাহী চব কাটি আছে ন, ছোৱালীৰখীয়া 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 ল'ম না, সেইটো ল'ম, ডেঞ্চেৰটো ল'ম না, নি বুঞ্চেৰটো ল'ম, দুয়োটাৰ মাজত আৰু কষ্টৰ মাজতে চলি আছোঁ। আমাৰ মিউ মহম্মদলে ধান কাটিব আহিলেই, আজি চেল্ফি ল'ম ধানৰ মাজত ন, ধানৰ মাজত চেল্ফি ল'ম ধানৰ মাজত। এই চকু ঠঙা কৰি কাক চাইছ? হেল্ল' গাইজ, কেনে আছা আপোনালোক, কোৱাচোন কেনে আছা, ভাল আছেনে নাই? আমি ভাল আছোঁ। এতিয়া আমি ঘৰলৈ যাব লাগিব আৰু, আবেলি হৈ পৰিছে। এইটো দাদা নব ৰেডি কৰিছে আৰু যতন বৰ্তন চব মোনাত ভৰাই লৈছে গাইজ। এয়া আমাৰ জীৱন আৰু, কেতিয়াবা পথাৰতো হৈ যাবলগীয়া হৈ যায়, আমাৰ জীৱন এনেকৈ আৰু চলিব লাগে আৰু। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, আৰু বেল আইকনটো দবাই দিব, আৰু ধুনীয়াকৈ এটা কমেণ্ট কৰিব, অলপ ভাল লাগি যায় আৰু কমেণ্ট এটা কৰি দিলে। চ' বাই বাই।